Hello friends, পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ ভেকেন্সি লৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। তো আজি মই এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকৰ লগত আজি যিসমূহ প্ৰাইভেট জবৰ ভেকেন্সি লৈ আহিছো সেই জবসমূহৰ কথা গোটেইখিনি আলোচনা কৰিম। গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। সো বন্ধু-বান্ধৱীসকল, আপোনালোকে এটা দেখিছে প্ৰাইভেট জব ভেকেন্সি ইন আসাম, অফিচ এক্সিকিউটিভ জব ইন আসাম। No application fees, ইয়াতে কোনো ধৰণৰ এপ্লিকেশন ফিজ দিব নালাগে। ৰেষ্টুৰেণ্ট জব ইন আসাম, ইয়াতে আপোনালোকৰ ৰেষ্টুৰেণ্টৰ জবো আজি আপোনালোকৰ কাৰণে লৈ আহিছো, জব ইন আসাম। তো আজি প্ৰাইভেট জবৰ ভিতৰত 1 নম্বৰ প্ৰাইভেট জবটো হৈছে জিসি স্ট্ৰিপ। পোষ্ট খালি কৰা হৈছে প্ৰডাকশন মেনেজাৰ বিভাগত এটা পোষ্ট খালি হৈছে, একাউন্টেন্টত এটা পোষ্ট খালি হৈছে, মাৰ্কেটিং মেনেজাৰত এটা পোষ্ট আৰু মেচিন অপাৰেটৰত দুটা পোষ্ট। এক্সপিৰিয়েন্স মিনিমাম 4 পৰা 5 বছৰৰ এক্সপিৰিয়েন্স লাগিব। স্যালাৰি নিগেটিবল। লোকেশনটো হৈছে গুৱাহাটী। এপ্লাই কৰিবলৈ কাৰণে তলত এটা ইমেইল আইডি দিয়া আছে, তাতে আপোনালোকৰ ৰেজিউম সেন্ড কৰি নাইবা ইমেইল আইডিটোত আপোনালোকে যোগাযোগ কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো বন্ধু-বান্ধৱীসকল, এইখিনিতে এটা সৰু ৰিকুৱেষ্ট, আপোনালোকে যদি আমাৰ চেনেলত নতুন তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব, কাৰণ মই আপোনালোকৰ কাৰণে এই ধৰণৰ নতুন নতুন জবৰ আপডেটবিলাক আনি থাকো। সেই নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। ইয়াৰ পিছত সেকেন্ড পোষ্টটো হৈছে আজিৰ যোনটো সেকেন্ড পোষ্টটো হৈছে ৰেষ্টুৰেণ্ট ইন আসাম। তো এটা ৰেষ্টুৰেণ্টত পোষ্ট মুকলি কৰা হৈছে। পোষ্ট খালি হৈছে কুক ইন মিচিং ফুড। তো ৰান্ধনীশালত পোষ্ট মুকলি কৰা হৈছে। স্যালাৰি নিগেটিবল। ইয়াতে কন্টেক্ট নম্বৰ দিয়া আছে, আপোনালোকে যোগাযোগ কৰি ল'ব। এপ্লাই কৰি এই নম্বৰটো যোগাযোগ কৰি এপ্লাই কৰিব পাৰিব। আজিৰ 3rd নম্বৰ পোষ্টটো হৈছে ইংলিছ মিডিয়াম স্কুলৰ ফালৰ পৰা মুকলি কৰা হৈছে। পোষ্ট খালি হৈছে প্ৰিন্সিপালৰ, যাৰ কাৰণে কোৱালিফিকেশ্যন বিচাৰিছে MA BEd, শল বি ৰিটায়াৰ্ড প্ৰিন্সিপাল আৰু ভাইচ প্ৰিন্সিপাল। তো যোনসকল ৰিটায়াৰ্ড প্ৰিন্সিপাল আছে বা ভাইচ প্ৰিন্সিপাল আছে, ৰিটায়াৰ্ড হ'ল, আগতে কৰিছিলে কিন্তু এতিয়া ৰিটায়াৰ্ড হ'ল, তেওঁলোকেও এই পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এক্সপিৰিয়েন্স মিনিমাম 5 বছৰৰ এক্সপিৰিয়েন্স বিচাৰিছে এডমিনিষ্ট্ৰেটিভ ৱৰ্কছ। তো তলতে আপোনালোকক যোগাযোগৰ বাবে এটা নম্বৰ দিয়া হৈছে, তাতে আপোনালোকে যোগাযোগ কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আজি 4 নম্বৰ পোষ্টটো হৈছে পূজা এছ'চিয়েটছ। পোষ্ট খালি হৈছে প্ৰথমতে প্ৰজেক্ট মেনেজাৰ চিভিল অপটিকেল ফাইবাৰ ৱৰ্ক ফ্ৰম গুৱাহাটী অফিচ। তো গুৱাহাটী অফিচতে যোনটো চিভিল ফাইবাৰ ৱৰ্কৰ কামৰ অফিচ আছে, তাতে প্ৰজেক্ট মেনেজাৰৰ বিভাগত পোষ্ট খালি কৰা হৈছে। সেকেন্ড পোষ্টটো হৈছে চিভিল সাইট মেনেজাৰ আৰু চিভিল সুপাৰভাইজাৰ ফৰ তেজপুৰ। তো সেকেন্ড যোনটো 2 নম্বৰ পোষ্ট আছে সেইটো হৈছে চিভিল সাইট ইঞ্জিনিয়াৰৰ, তেজপুৰত মুকলি কৰা হৈছে। 3 নম্বৰ পোষ্টটো হৈছে সুপাৰভাইজাৰ উইথ JJM ৱৰ্ক এক্সপিৰিয়েন্স। তো 3 নম্বৰ পোষ্টটো সুপাৰভাইজাৰ হ'ব আৰু লগতে JJM ৱৰ্ক কাম কৰা এক্সপিৰিয়েন্স লাগিব। তো ইয়াতে আপোনালোকক এপ্লাই কৰিবলৈ এটা ইমেইল আইডি দিয়া হৈছে, তাতে আপোনালোকে যোগাযোগ কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। আজিৰ 5 নম্বৰ পোষ্টটো হৈছে গডৰেজ CCTV ফালৰ পৰা মুকলি কৰা হৈছে। পোষ্ট খালি হৈছে ব্ৰাঞ্চ অফিচ এক্সিকিউটিভ। তো যোনটো গডৰেজ CCTVৰ ব্ৰাঞ্চ আছে সেই তাতে অফিচ এক্সিকিউটিভ বিভাগতে পোষ্ট খালি কৰা হৈছে, যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব। স্যালাৰি 15,000 টকাৰ পৰা 20,000 টকা প্ৰতিমাহে আপোনালোকে দৰমহা পাব। লোকেশনসমূহ হৈছে গুৱাহাটী, ডিব্ৰুগড়, যোৰহাট, নগাঁও, তেজপুৰ। তো ইয়াতে আপোনালোকক যোগাযোগৰ বাবে এটা ইমেইল আইডি দিয়া হৈছে, তাতে আপোনালোকে যোগাযোগ কৰি যদি 5 নম্বৰ পোষ্টটো কৰিব বিচাৰে এপ্লাই কৰিব পাৰিব। তো এই ইমেইল আইডিটোত আপোনালোকে মেছেজ পঠাই নাইবা আপোনালোকৰ ৰেজিউম সেন্ড কৰি পোষ্টটোৰ কাৰণে এপ্লাই কৰি ল'ব পাৰিব। ঠিক আছে। তো আজিৰ কাৰণে এই 5টা আপোনালোকৰ কাৰণে প্ৰাইভেট জব লৈ আহিছিলোঁ। এই প্ৰাইভেট জব কেইটা কোনো ধৰণৰ ফেক প্ৰাইভেট জব নহয়। ইয়াতে আপোনালোকে কোনো ধৰণৰ টকা পে কৰিব নালাগে, ফ্ৰীকে এপ্লাই কৰিব পাৰিব, কাৰণ আপোনালোকে ফ্ৰীকে এপ্লাই কৰিলেতো আপোনালোকৰ একো নাযায়। যদি টকা এপ্লাই কৰিব লগা হয় তেনেহলে আপোনালোকে এপ্লাই নকৰিব বা মোৰ ভিডিঅ' চাব নালাগে। কিন্তু মই আপোনালোকৰ কাৰণে এতিয়া যিসমূহ প্ৰাইভেট জব লৈ আহিছোঁ, ফ্ৰী প্ৰাইভেট জব লৈ আহিছোঁ, আপোনালোকে এপ্লাই কৰি চাব পাৰে।
ইয়াতে যদি আপোনালোকক টকা বিচাৰে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব নালাগে ফ্ৰীকৈ এপ্লাই কৰাত আপোনালোকৰ একো নাযায় যদি আপোনালোকে চাকৰিটো পাই যায় তেনেহ'লে আপোনালোকৰে ভাল মোৰ কোনো ইয়াত প্ৰফিট নাই আপোনালোকৰ কাৰণে মই ভিডিঅ'সমূহ আনি থাকোঁ ভিডিঅ'সমূহ চাব আপোনালোকে আজিৰ ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো তাকে লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আগন্তুক জবৰ আপডেটৰ নটিফিকেশ্যনবোৰ তেতিয়াহে পাই থাকিব যদিহে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ